মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি মৰিগাঁও জিলাৰ বিষয়ে আলোচনা কৰিম মৰিগাঁও জিলাৰ ক'ত কি আছে মৰিগাঁও জিলাৰ ইতিহাস সম্পৰ্কে অতীতৰ পৰা বৰ্তমানলৈকে আমি মৰিগাঁও জিলাৰ ওপৰত আলোচনা কৰিম তোমালোক সকলোৱে ভিডিঅ'টি চাবা শেহলৈকে মৰিগাঁও জিলাৰ বিষয়ে তোমালোকে বহুতো নজনা তথ্য জানিব পাৰিবা গতিকে ব'লা ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ এক নম্বৰত দিয়া হৈছে মৰিগাঁও জিলাৰ প্ৰাচীন নাম কি আছিল হোৱাট ৱাজ দ্য এঞ্চিয়েণ্ট নেম অফ মৰিগান এইটো হৈছে মৰিবিল দুই নম্বৰ মৰিগাঁৱৰ বিখ্যাত কুমৈ বগৰাৰ ৰজা কোন আছিল হু ৱাজ দ্য ফেমাছ মৰিগানছ কুমৈ বগৰা ৰিজিয়নছ কিং এইটো ৰজা অৰিমত্ত বা কিং অৰিমত্ত বুলি কোৱা হয় তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁৱৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন আছিল হু আজ দ্য গ্ৰেটেষ্ট কিং অৱ মৰিগান এইটো হ'ব ৰজা জুঙাল বলহু কিং জুঙাল বলহু কুৱেশ্যন নম্বৰ ফ'ৰ প্ৰাচীন জিতাৰী ৰাজ্যৰ প্ৰতিষ্ঠাপক ৰজাজনৰ নাম কি আছিল জিতাৰী তোমালোকে মৰিগাঁৱৰ ইতিহাস পঢ়িলে পাবা মৰিগাঁৱত প্ৰাচীন কালত জিতাৰী নামৰ এখন ৰাজ্য আছিল সেই ৰাজ্যখনৰ ৰজা কোন আছিল প্ৰতিটো কুৱেশ্যন ইংৰাজী আৰু অসমীয়াত দিয়া আছে তোমালোকে চাই ৰ'বা ইয়াৰ উত্তৰ হ'ব ৰজা ধৰ্মপাল পাঁচ নম্বৰ জুঙাল বলহুৰ পিতৃৰ নাম কি আছিল হোৱাট ৱাজ দ্য নেম অফ জোঙাল বলহুজ ফাদাৰ অৰিমত্য বা আৰিমত্ত বুলি কয় পিছৰ কুৱেশ্যনটো হৈছে কি ৰোগৰ প্ৰকোপত মৰিবিল অঞ্চলৰ নাম মৰিগাঁও পৰিছিল এইটো হৈছে কলেৰা মৰিগাঁও নামটো হৈছে তাৰ কাৰণটো হৈছে ইয়াত এসময়ত অতীত কালত কি হৈছে মানুহবিলাকৰ এটা মহামাৰীৰ ফলত মানে মৰিবলৈ ধৰিছিল মানুহবিলাক তাৰ কাৰণে মৰিগাঁও নাম হৈছে আৰু সেই বেমাৰটো আছিল কলেৰা পূৰ্বতে মৰিগাঁও জিলা কোনটো জিলাৰ অন্তৰ্গত আছিল এইটো হৈছে নগাঁও জিলা ঊনৈছশ ঊনানব্বৈ চনৰ আগত মৰিগাঁও জিলা নগাঁও জিলাৰ অন্তৰ্গত আছিল তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও কেতিয়া সুকীয়া জিলা হিচাপে স্বীকৃতি পাইছিল এইটো ঊনত্ৰিছ ছেপ্টেম্বৰ ঊনৈছশ ঊনানব্বৈ চন তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ প্ৰথম উপায়ুক্ত কোন আছিল মৰিগাঁও জিলা গঠন কৰা হৈছিল যেতিয়া তেতিয়া তাৰ প্ৰথমজন উপায়ুক্ত আছিল নীলিময় চৌধুৰী নামটো তোমালোকে জানিবা তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ প্ৰথমগৰাকী প্ৰথম আৰক্ষী অধ্যক্ষ বা অধীক্ষক কোন আছিল এছ পি বুলি কওঁ যে আমি তেওঁৰ নাম আছিল অনিল কুমাৰ চহৰীয়া তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ প্ৰথম মহকুমাধিপতি কোন আছিল ছাব ডিভিজনেল মেজিষ্ট্ৰেট বুলি কোৱা হয় তেওঁৰ নাম আছিল ধীৰেণ শৰ্মা তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ বৰ্তমান উপায়ুক্ত কোন দেৱাশীষ শৰ্মা এইটো বানানটো বুল হৈ আছে দত এক অব্বত এক তালব্য হ দীৰ্ঘকাৰ মদ্যন্ন হ লিখিবা দেৱাশীষ শৰ্মা তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ যাদু মন্ত্ৰৰ ঠাই কোনখন মৰিগাঁৱত এখন ঠাই আছে বিশ্ব প্ৰসিদ্ধ যাদু মন্ত্ৰৰ কাৰণে তান্ত্ৰিকতাৰ কাৰণে বিখ্যাত আৰু সেয়া হৈছে মায়ং বা ৰজা মায়ং বুলি কোৱা হয় তাৰ পিছৰ কুৱেশ্যনটো হৈছে মায়ঙৰ প্ৰাচীন নাম কি এইটো মায়ঙৰ প্ৰাচীন নাম আছিল মায়াপুৰ তাৰ পিছৰ কুৱেশ্যনটো হৈছে প্ৰাচীন মৰিগাঁৱৰ বিষয়ে লিখা কোনখন গ্ৰন্থৰ বাবে ৰীতা চৌধুৰীয়ে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল এইটোত বহুত বিখ্যাত কিতাপ মাৰ্কেটত আছে তোমালোকে পঢ়ি চালে মৰিগাঁৱৰ বহুত নজনা তথ্য জানিব পাৰিবা দেওলাংখৈ আৰু কথা প্ৰসংগত কৈ দিছোঁ এই ইয়াৰ বেছিভাগ কুইচনেই দেওলাংখুৰ পৰা লোৱা হৈছে মৰিগাঁৱৰ ওপৰত বহুত তথ্য আছে নজনা তথ্য আছে আৰু সেইকাৰণে তেওঁক কি কৰা হৈছিল সাহিত্য একাডেমী বঁটা প্ৰদান কৰা হৈছিল তাৰ পিছৰ কুৱেশ্যনটো হৈছে অসমৰ বৃহত্তম শিলালিপিৰ নাম কি মৰিগাঁও জিলাতেই আছে এইটোক কোৱা হয় কাছাৰশিলা তাৰ পিছৰটো হৈছে শিলালিপি মৰিগাঁও জিলাৰ ক'ত আছে মানে কাছাৰশিলা লিপিটো মৰিগাঁও জিলাৰ ক'ত আছে এইটো মনত ৰাখিবা মায়ঙত আছে মৰিগাঁও জিলাৰ মায়ঙত আছে কাছাৰ শিলা শিলালা লিপি তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ মাটিকালি কিমান পোন্ধৰশ একাৱন্ন বৰ্গ কিলোমিটাৰ তাৰপিছত মৰিগাঁও জিলাৰ জনসংখ্যা কিমান এইটো দুহেজাৰ এঘাৰ চনৰ তথ্যমতে দিয়া হৈছে তোমালোকে জানি ল'বা মৰিগাঁও জিলাৰ জনসংখ্যাৰ ঘনত্ব কিমান ছশ ওঠৰ গৰাকী প্ৰতিবৰ্গ কিলোমিটাৰত তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ শিক্ষিতৰ হাৰ কিমান ছিক্সটি নাইন পইণ্ট থ্ৰী ছেভেন পাৰ্চেণ্ট এই তথ্যবিলাক দুহেজাৰ এঘাৰ চনৰ মতেহে হৈছে তাৰপিছত কৰোণা মহামাৰীৰ কাৰণে চেঞ্চাছ হোৱা নাই যেতিয়া হ'ব তেতিয়াহে চেঞ্জ হ'ব তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ লিংগ অনুপাত কিমান মানে পুৰুষৰ বিপৰীতে নাৰীৰ সংখ্যা নশ চৌসত্তৰ এহাজাৰ পুৰুষৰ বিপৰীতে নশ চৌসত্তৰগৰাকী মহিলা এইটোক লিংগানুপাত বুলি কোৱা হয় নেক্সট কুৱেশ্যন এছিয়াৰ বৃহত্তম শুকান মাছৰ বজাৰ ক'ত অৱস্থিত মৰিগাঁও জিলাৰ জাগিৰোডত কেৱল অসমৰে নহয় বা ভাৰতৰে নহয় এছিয়া মহাদেশৰ ভিতৰত চবতকৈ বেছি শুকান মাছ মৰিগাঁও জিলাৰ জাগিৰোদতহে পোৱা যায় তাৰপিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাত মৰিগাঁও জিলাত কিমানটা উন্নয়ন খণ্ড আছে সাতটা তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাত কেইটা ৰাজহ চক্ৰ আছে পাঁচটা মৰিগাঁও জিলাৰ মহকুমাৰ সংখ্যা কিমান পাঁচখন মৰিগাঁও জিলাৰ বিধানসভা সমষ্টি কেইটা চাৰিখন মৰিগাণ মায়ং লাহৰিঘাট আৰু জাগিৰোড তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাত গাঁও কেইখন আছে ছশ বত্ৰিছখন তাৰ পিছত আছে মৰিগাঁও জিলাত গাঁও পঞ্চায়ত কেইখন পঁচাশীখন তাৰপিছত হৈছে মৰিগাঁও চিকিৎসা মহাবিদ্যালয় ক'ত অৱস্থিত ভগৰাত বৰ্তমান কাম চলি আছে তাতে আৰম্ভণি কৰা হ'ব ভগৰা নামৰ এখন টাইম মৰিগাঁও পাৰ হৈ তোমালোক যদি গুৱাহাটী যোৱা মৰিগাঁৱৰ পৰা গুৱাহাটীলৈ যাওঁতে দেখিবলৈ পাবা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ ক'ত জোনবিল মেলা অনুষ্ঠিত হয় দয়াং বেলগুৰি বুলি কোৱা হয় তাতে জোনবিল মেলা হয় তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁৱত কেতিয়া প্ৰথম অসম সাহিত্য সভাৰ অধিৱেশন অনুষ্ঠিত হৈছিল ঊনৈছশ চৌৰান্নব্বৈ চনত তেতিয়া অসম সাহিত্য সভাৰ সভাপতি কোন আছিল মানে মৰিগাঁও জিলাত যেতিয়া অসম সাহিত্য সভাৰ অধিৱেশন হৈছিল তেতিয়া তাৰ সভাপতি আছিল লীলা গগৈ তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁৱৰ স্বাধীনতা বীৰ বুলি কোনখ্যাত এইটো সুৰেন্দ্ৰ নাথ হাজৰিকা তাৰ পিছৰ কুৱেশ্যনটো হৈছে জোনবিল মেলাক কেতিয়া পালন কৰা হয় মাঘ বিহুৰ মাঘ বিহুৰ পিছৰ সপ্তাহত পবিতৰা বন্যপ্ৰাণী অভয়াৰণ্য কিমান চনত স্থাপিত হৈছিল ঊনৈছশ সাতাশী চনত ই ক'ত অৱস্থিত পবিতৰা মায়েঙৰ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত তাৰ পিছৰ কুৱেশ্যনটো হৈছে কইনাকন্দা পাহাৰ ক'ত অৱস্থিত শিলচা কোট তাৰ পিছৰ কুৱেশ্যনটো হৈছে হিতাচখলা ক'ত অৱস্থিত মায়েঙত গুৱাহাটী গ'লে দেখিবলৈ পাবা এইফালেদি ৰাস্তাৰ কালত ছাইনবোৰ্ড লগোৱা আছে তাৰ পিছৰ কুৱেশ্যনটো হৈছে জোনবিল মেলা কোনটো জাতিৰ জনগোষ্ঠীৰ জাতি বা জনগোষ্ঠীৰ উৎসৱ তিৱা জনজাতিৰ উৎসৱ তাৰ পিছৰ কুৱেশ্যনটো হৈছে মৰিগাঁও জিলাৰ শীৰ্ষ গীত কি আমাৰ মৰিগাঁও নামেৰে এটা শীৰ্ষগীত আছে মৰিগাঁও জিলাৰ এইকেইটা তোমালোকক কুৱেশ্যন দিয়া হৈছে ইয়াৰ উপৰিও কিছু ইয়াৰ উপৰিও কিছুমান তথ্য ইয়াত দিয়া হৈছে তোমালোকে এইকেইটা চাবা মানে ইয়াত মই নোট হিচাপে দি দিছোঁ তোমালোকে চাবা লাহৰিঘাটৰ প্ৰথম এম এল এ মহম্মদ ৰফিক ঊনৈছশ একাৱন্ন চনত হৈছিল লাহৰিঘাটৰ পৰা মৰিগাঁৱৰ বৰ্তমানৰ মহকুমা ধিপতি হৈছে ৰমাকান্ত দেউৰী তাৰপিছত লাহৰিঘাট ৰাজ চক্ৰ বিষয়া বিকাশ চেত্ৰী মাটিকালী মৰিগাঁৱৰ এইটো দিয়া আছে মোৰ জনসংখ্যাও দিয়া হৈছে তোমালোকক জনবহী গুণত্ব দিয়া হৈছে সাক্ষৰতাৰ হাৰো দিয়া হৈছে মহকুমা এটা মৰিগাঁও চাৰি সীমা মৰিগাঁৱৰ চাৰি সীমা লিখিবা তোমালোকে উত্তৰে ব্ৰহ্মপুত্ৰ পূবে নগাঁও জিলা দক্ষিণে কাৰ্বি আংলং জিলা আৰু মেঘালয় পশ্চিমে কামৰূপ জিলা প্ৰাচীন নাম মৰিবিল মায়ঙৰ প্ৰাচীন নাম হৈছে মায়াপুৰ প্ৰথম উপায়ুক্ত নীলিময় চৌধুৰী প্ৰথম আৰক্ষী অধীক্ষক অনুল কুমাৰ চহৰীয়া পূৰ্বে নগাঁও জিলাৰ অন্তৰ্গত মৰিগাঁও আছিল আৰু ই মহকুমাৰ স্বীকৃতি পাইছিল ঊনৈছশ বাসত্তৰ চনৰ ছাব্বিছ জানুৱাৰীত মৰিগাঁও মহকুমাৰ প্ৰথম মহকুমাধিপতি দীৰেণ শৰ্মা মৰিগাঁও নগৰত ৱাৰ্ড আছে দহটা মুঠ ব্লক আছে সাতখন ৰাজচক্ৰ পাঁচখন বিধানসভা সমষ্টি চাৰিখন মুঠগাঁও ছশ বত্ৰিছখন পঞ্চায়ত প পঁচাশীটা মৰিগাঁও চিকিৎসা মহাবিদ্যালয় বগৰাত আছে স্থাপন হৈছিল সাত ডিচেম্বৰ দুহেজাৰ বাইছ চনত অসমৰ বৃহত্তম শিলালিপিক কাছৰহিলা মায়ঙত আছে হিতাছখলা জিতাৰী ৰজা ধৰ্মপাল প্ৰতিষ্ঠাপক ৰজা আছিল কুমৈ বগৰাৰ ৰজা আছিল মৃগাংক বা আৰিমত্ত বুলি কোৱা হয় পবিতৰা স্থাপন কৰা হৈছে ঊনৈছশ সাতাশী চনত শীৰ্ষ গীত হৈছে আমাৰ মৰিগাঁও জাগি ভকত নামৰ এখন ঠাই আছে এইটো ম কপিলি নদীৰ পাৰত অৱস্থিত মৰিগাঁও জিলাৰ বিষয়ে ইমানখিনি জানিলে তোমালোকে বহুত জানিবা আৰু বহুতো নজনা তথ্য আছে মই আগলৈ চেষ্টা কৰিম কেতিয়াবা তোমালোকে শিকি থাকিবা এইবিলাক জানিব লাগে আমাৰ জিলাখনৰ বিষয়ে অসমৰ প্ৰতিখন জিলাৰ ওপৰত মই তোমালোকক ইতিমধ্যে দিয়া আৰম্ভ কৰিম মই ভিডিঅ' প্ৰস্তুত কৰি আছোঁ ধন্যবাদ থাকিল ভিডিঅ'টি শেষলৈ চোৱাৰ কাৰণে আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা